নমস্কাৰ মই পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোকক মোৰ অন্য এটা নতুন ভিডিঅ' লৈ মই আজিৰ ভিডিঅ'টোত লৈ আহিছোঁ টু থাউজেণ্ড এইটিনত অহা পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ এক্সটেনশ্যন অফিচাৰ জুনিয়ৰ এচিষ্টেণ্ট গ্ৰামসেৱক গ্ৰামসেৱিকা জুনিয়ৰ এচিষ্টেণ্ট আঞ্চলিক পঞ্চায়ত টেক্স কালেক্টৰ কামৰূপ মহৰাৰৰ পোষ্টৰ কুৱেশ্যন পেপাৰৰ কেইটামান কুৱেশ্যনছ এনেধৰণৰ কুৱেশ্যন যে আপোনালোকৰ আগন্তুক এক্সামৰ বাবে যথেষ্ট সহায়ক হ'ব মই আশা কৰিছোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাই থাকিব এতিয়া পলম নকৰি আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাউণ্ডাৰ অফ দ্য ছলিচিটি অৱ অমৃতচৰ চাৰিটা অপশ্যন দি আছে অপশ্যন কেইটাৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন বি অপশ্যন বি দি আছে গুৰু ৰামদাস গুৰু ৰামদাস ৱাজ দ্য ফাউণ্ডাৰ অফ দ্য হলিচিটি অফ অমৃতচৰ অপশ্যন বি ই দ্য কাৰেক্ট অপশ্যন নেক্সট কুৱেশ্যনটো হৈছে দ্য কইন ৰূপীয়া ৱাজ ফাৰ্ষ্ট ইছুড বাই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন এ অপশ্যন এড দি আছে শ্বেৰশা চুৰী দ্য কইন ৰূপীয়া ৱাজ ফাৰ্ষ্ট ইছ্যুড বাই চেৰশা চুৰী অপশ্যন এ ইজ দ্য কাৰেক্ট অপশ্যন নেক্সট কুৱেশ্যনটো হৈছে ইন হুইচ ইয়েৰ ৱাজ দ্য কেপিটেল অফ ইণ্ডিয়া চিফটেড ফ্ৰম কলকাতা টু দেল্হি চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন বি অপশ্যন বি টি আছে নাইণ্টিন ইলেভেন নাইনটিন ইলেভেন টুৱেলভ ডিচেম্বৰ অপশ্যন বি ই দ্য কাৰেক্ট অপশ্যন দ্য কেপিটেল অফ ইণ্ডিয়া চিফটেড ফ্ৰম কলকাতা টু দেলহি ইন নাইণ্টিন ইলেভেন টুৱেলভ ডিচেম্বৰ অপশ্যন বি ই দ্য কাৰেক্ট অপশ্যন নেক্সট কুৱেশ্যনটো হৈছে হুইচ মিউজিকেল ইনষ্ট্ৰুমেণ্ট ইজ কল্ড এজ দ্য কুইন অফ মিউজিকেল ইনষ্ট্ৰুমেণ্ট চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন এ অপচন এ ডি আছে ভায়লিন মিউজিকেল ইনষ্ট্ৰুমেণ্ট ভায়'লিন ইজ কল্ড এজ দ্য কুইন অফ মিউজিকেল ইনষ্ট্ৰুমেণ্ট অপশ্যন এ ইজ দ্য কাৰেক্ট অপচন নেক্সট কুৱেশ্যনটো হৈছে ইন দ্য ৱৰ্ল্ড প্ৰডাকশ্যন অফ নেশ্যন ৰাভাৰ ইণ্ডিয়া ৰেংকছ চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন চি অপশ্যন চি ডি আছে ফ'ৰ্থ দ্য ৱৰ্ল্ড প্ৰডাকশ্যন অফ নেচাৰেল ৰাবাৰ ইণ্ডিয়া ৰেংকছ ফ'ৰ্থ ফাৰ্ষ্ট থাইলেণ্ড ছেকেণ্ড ইণ্ডোনেছিয়া থাৰ্ড ভিয়েটনাম অপশ্যন চি ইজ দ্য কাৰেক্ট অপশ্যন ইণ্ডিয়াজ ৰেংক ফ'ৰ্থ নেক্সট কুৱেশ্যনটো হৈছে হুইচ অফ দ্য ফলয়িং ষ্টেটছ ইন ইণ্ডিয়া হেজ দ্য লাৰ্জেষ্ট এৰিয়া আণ্ডাৰ ফৰেষ্ট চাৰিটা অপশ্যন দিয়া আছে এইকেইটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন বি অপশ্যন বি দি আছে মধ্য প্ৰদেশ লৱেষ্ট হাৰিয়ানা আৰু লাৰ্জেষ্ট এৰিয়া আণ্ডাৰ ফৰেষ্ট মধ্য প্ৰদেশ অপশ্যন বিটোৱে হ'ব ইয়াত কাৰেক্ট অপশ্যন নেক্সট কুৱেশ্যনটো হৈছে টিক গ্ৰ'জ মষ্ট এভাডেণ্টলি ইন দেচ চারিটা অপশনের ভিতর ক্যেক্ট অপশনটা অপশন সি অপশন ডি আছে সেন্ট্রেল ইন্ডিয়া টি গ্রোজ মোস্ট এভাডেন্টলি ইন সেন্ট্রেল ইন্ডিয়া অপশন সি ইজ দ্য কেক্ট অপশন নেক্সট কয়েশনটা হয়েছে হু এপয়েন্টস ইলেক্স দ্য স্পিকার অফ দ্য লোকসভা চারিটা অপশনের ভিতর ক্যেক্ট অপশনটা হয়েছে অপশন ডি অপশন ডি আছে ইলেক্টেড বাই দ্য মেম্বার্স অফ দ্য লোকসভা অপশ্যন ডি ইজ দ্য কাৰেক্ট অপশ্যন ইলেক্টেড বাই দ্য মেম্বাৰচ অফ দ্য লোকসভা এপইণ্টছ পাব্লিক ইলেক্টছ দ্য স্পিকাৰ অফ দ্য লোকসভা অপশ্যন ডি ইজ দ্য কাৰেক্ট অপশ্যন নেক্সট কুৱেশ্যনটো হৈছে এ বডি ইজ ব্ৰড টু দ্য ছাৰফেচ অফ দ্য মোন চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন চি অপশ্যন চি ডি আছে ইটছ ৱে টু উইল চেঞ্জ এ বডি ইজ ব্ৰ'থ টু দ্য ছাৰ্ফেচ অফ দ্য মু ইটছ ৱেট উইল চেইঞ্জ অপশ্যন চি ইজ দ্য কাৰেক্ট অপশ্যন নেক্সট কুৱেশ্যনটো হৈছে দ্য প্ৰেজেঞ্চ অফ ডিছ পলিউটেণ্ট হেজ কজড ডেমেজ টু তাজমহল হোৱাট ইজ ইট অপশ্যন এ দি আছে চি অ' টু অপশ্যন বি দি আছে ৰেডিঅেক্টিভ ৱেষ্ট অপশ্যন চি দি আছে চি অ' অপশ্যন ডি দি আছে এছঅ' টু এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন ডি অপশ্যন ডি ডি আছে এছ অ' টু দ্য প্ৰেজেঞ্চ অফ দিছ পলিউটেণ্ট হেজ কষ্ট ডেমেজ টু তাজমহল ইট ইজ এছ অ' টু অপশ্যন ডি ইজ দ্য কাৰেক্ট অপশ্যন নেক্সট কুৱেশ্যনটো হৈছে ছ'ডা ৱাটাৰ কণ্টেণ্টছ চাৰিটা অপচনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন চি অপশ্যন চি ডি আছে

নেক্সট কুৱেশ্যনটো হৈছে এছ এ আই ষ্টেণ্ড ফৰ এছ এ আই ষ্টেণ্ডছ ফৰ ডেছ চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন বি অপশ্যন বি টি আছে স্পৰ্টছ অথৰিটি অফ ইণ্ডিয়া এছ এ আই ষ্টেণ্ডছ ফৰ স্পৰ্টছ অথৰিটি অফ ইণ্ডিয়া অপশ্যন বি ইজ দ্য কাৰেক্ট অপশ্যন নেক্সট কুৱেশ্যনটো হৈছে হুইচ অফ দ্য ফলয়িং ইজ নট এ মেম্বাৰ অফ চাৰ্ক চারিটা অপশন দিয়ে আছে আছে শ্রীলঙ্কা বি ম্যানমার সি বাংলাদেশ ডি ইন্ডিয়া এই চারিটা অপশনের ভিতর ক্যেক্ট অপশনটা অপশন বি অপশন বি আছে ম্যানমার ম্যানমার ইজ নট এ মেম্বার অফ সার্ক অপশন ইজ দ্য কারেক্ট অপশন নেক্সট কুয়েশনটা হয়েছে মাই এক্সপেমেন্টস উইথ ট্রুথ ইজ রিটেন বাই চাৰিটা অপশ্যন দি আছে এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন চি অপশ্যন চিড দি আছে মহাত্মা গান্ধী অপশ্যন চি ইজ দ্য কাৰেক্ট অপশ্যন নেক্সট কুৱেশ্যনটো হৈছে ফ্ৰম হুৱেৰ ডিট মহাত্মা গান্ধী ষ্টাৰ্ট হিজ হিষ্টৰিক দাণ্ডি মাৰ্চ অপশ্যন এড দি আছে চম্পাৰা অপশ্যন বিত দি আছে চাবৰমতী আশ্ৰম চিড দি আছে চৌৰিচৰা ডিট দি আছে দাণ্ডি এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন বি অপশ্যন বি টি আছে চাবৰমতী আশ্ৰম মহাত্মা গান্ধী ষ্টাৰ্টেড হিজ হিষ্টৰিক ডাণ্ডিমাৰ্চ ফ্ৰম চাবৰমতী আশ্ৰম অপশ্যন বি ই দ্য কাৰেক্ট অপশ্যন নেক্সট কুৱেশ্যনটো হৈছে উইথ হোৱাট ইজ দ্য চিপকো মুভমেণ্ট ইন ইণ্ডিয়া ৰিলেটেড চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন চি অপশ্যন চি যে আছে কনজাৰ্ভেশ্যন অফ ফৰেষ্ট এণ্ড ৱাইল্ড লাইফ কনজাৰ্ভেশ্যন অফ ফৰেষ্ট এণ্ড ৱাইল্ড লাইফ ইজ দ্য চিপ কো মুভমেণ্ট ইন ইণ্ডিয়া ৰিলেটেড অপশ্যন চি ইজ দ্য কাৰেক্ট অপশ্যন নেক্সট কুৱেশ্যনটো হৈছে ইণ্টাৰনেশ্যনেল ৱমেন্স ডে' ইজ চেলিব্ৰেটেড অ'ন অপশ্যন এ দি আছে মাৰ্চ ফিফ্থ বি দি আছে মাৰ্চ ফাৰ্ষ্ট চি দি আছে মাৰ্চ ইলেভেন ডিট দি আছে মাৰ্চ এইট এই চাৰিটা অপচনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন ডি অপশ্যন ডি দি আছে মাৰ্চ এইট ইণ্টাৰনেশ্যনেল ৱেন ডে' ইজ চেলিব্ৰেটেড অন মাৰ্চ এইট অপশ্যন ডি ইজ দ্য কাৰেক্ট অপশ্যন নেক্সট কুৱেশ্যনটো হৈছে হোৱাট ইজ লাফিং গেছ অপশ্যন এ দি আছে কাৰ্বন ডাই অক্সাইড বিত দি আছে ছালফাৰ ডাই অক্সাইড চিত দি আছে হাইড্ৰজেন পেৰক্সাইড পেৰক্সাইড অপশ্যন ডি ডি আছে নাইট্ৰাছ অক্সাইড এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন ডি অপশ্যন ডি ডি আছে নাইট্ৰাছ অক্সাইড নাইট্ৰাছ অক্সাইড ইজ লাফিং গেছ অপশ্যন ডি ইজ দ্য কাৰেক্ট অপচন নেক্সট কুৱেশ্যনটো অৰ্থাৎ আজিৰ ভিডিঅ'ৰ শেষৰ কুৱেশ্যনটো হৈছে হুৱেৰ ইজ দ্য হেড কোৱাৰ্টাৰ অফ দ্য ইউ এন চিটুৱেটেড অপশ্যন এড দি আছে ৱাশ্বিংটন বি দি আছে লণ্ডন চিড দি আছে জেনেভা ডিডি আছে নান অফ দিছ এই কুৱেচনটো মই আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ আপোনালোকে অনুগ্ৰহ কৰি এই কুৱেশ্যনটোৰ এন্সাৰ মোক তলত কমেণ্ট বক্সত কমেণ্ট কৰি জনাব যদিহে মোৰ এই ভিডিঅ'টো চাই ভাল পাইছে অথবা এনেধৰণৰ কুৱেশ্যনৰ পৰা আগন্তুক একজামৰ বাবে আপোনালোকৰ সুবিধাজনক হ'ব বুলি ভাবিছে তেনেহ'লে অনুগ্ৰহ কৰি আপোনালোকে আমাৰ ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব যাতে আমি দিয়া প্ৰতিটো ভিডিঅ'য়ে আপোনালোকে নিয়মিতভাৱে পাই থাকিব পাৰে মই পুনৰবাৰ আপোনালোকলৈ লৈ আনিম অন্য এটা নতুন ভিডিঅ' মোৰ আজিৰে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ